বাইবেল আৰু কুৰাণত পোৱা তথ্যমতে প্ৰভুৱে জগতখন ছয় দিনত নিৰ্মাণ কৰি উলিয়াইছিল তাৰপাছত প্ৰভুৱে তাত বিচৰণ কৰি ফুৰিবলৈ জীৱৰ সৃষ্টিৰ কথা ভাবিলে পাছৰ পৰ্যায়ত বহু ইচ্ছামতেই জীৱবোৰৰ সূচনা হৈছিল ইতিমধ্যে সূচনা হোৱা জীৱবোৰলৈ ভালদৰে মন কৰি প্ৰভুৱে এবিধ বুদ্ধক জীৱৰ কথা ভাবিলে সেইবাবে স্বৰ্গ ৰাজ্যত এখন সভাৰ আয়োজন হৈছিল সেই সভাত প্ৰভুৰ সৈতে গোটেইবোৰ দেৱতা মিলিত হৈছিল লুচিফাৰ নামৰ দেৱতাগৰাকী আছিল বাকীবোৰ দেৱতাতকৈ শ্ৰেষ্ঠ প্ৰভু অতিকৈ প্ৰিয় লুচিফাৰৰ পৰা সিদিনা কোনেও এয়া আশা কৰা নাছিল এতিয়া প্ৰভুৱে মানুহ নামৰ এবিধ জ্ঞানী জীৱৰ সৃষ্টিৰ কথা দেৱতাবোৰৰ আগত বিৱৰী কৈছিল তেতিয়া সকলো দেৱতাই একেলগে ভয় ভৰ দিছিল সেইদিনা লুচিফাৰৰ মৌনতাই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছিল সেইদেখি প্ৰভুৱে লুচিফাৰক সুধিলে কোৱাচোন লুচিফাৰ আজি কিয় মনে মনে আছা প্ৰত্যুত্তৰত লুচিফাৰে কৈছিল আপোনাৰ প্ৰতিটো ইচ্ছাক সৰ্বপ্ৰথমে ময়ো সমৰ্থন আগবঢ়াই আহিছোঁ কিন্তু আজি আপুনি দাঙি ধৰা কথাখিনিক মই সমৰ্থন জনাব নোৱাৰিলোঁ কাৰণ আপুনি যি জ্ঞানী জীৱৰ কথা দাঙি ধৰিছে সি তেনেই নগণ্য তাতোকৈ ডাঙৰ কথা সি কেনি নগন্য সৃষ্টি বিধকে আপুনি দেৱতাবোৰতকৈও শ্ৰেষ্ঠতা প্ৰদান কৰাৰ ইচ্ছা প্ৰকাশ কৰিছে লগে লগে প্ৰভুৱে উত্তৰ দিলে নিশ্চয় তোমাৰ প্ৰভুৱে যি জানে সেয়া তুমি নাজানা সদৌষেগত মানুহ নামৰ জ্ঞানী জীৱবিধৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল সেই নতুন জীৱবিধৰ নাম ৰখা হৈছিল আদম তাৰ পাছত তলমুখ হৈ আদমক আদৰণি জনাবলৈ প্ৰভুৱে লুচিফাৰক কৈছিল কিন্তু লুচিফাৰে প্ৰভুৰ সেই কথা মানিবলৈ টান পালে কাৰণ সেই সময়ত লুচিফাৰৰ মনত কেৱল এটা কথাই খেলি আছিল প্ৰভুৰ পাছতে গোটেই জগতত একমাত্ৰ লুচিফাৰেই শ্ৰেষ্ঠ সেইবাবে নতুনকৈ নিৰ্মিত তিনি নগন্য জীৱ এবিধে সেই আসন কাহিনী নিব খুজিলে তাক সহজতে মানি ল'ব নোৱাৰি বহুবাৰ প্ৰয়াস কৰিও লুচিফাৰ নিজৰ স্থিতিৰ পৰা সলনি নোহোৱা দেখি উপায়হীন হৈ প্ৰভুৱে লুচিফাৰক অভিশাপ দি ক'লে লুচিফাৰ তুমি নিজকে সমগ্ৰ জগতৰ সৃষ্টিবোৰৰ ভিতৰত শ্ৰেষ্ঠ বুদ্ধ আৰু জ্ঞানী বুলি দাবী কৰি আহিছা কিন্তু কিয় পাহৰি গ'লা যে সেই মৰ্যাদা যিয়ে তোমালৈ আগবঢ়াইছিল তেওঁ ইচ্ছা কৰিলে সেই মৰ্যাদা কাঁহিও নিব পাৰে তুমি প্ৰভুৰ আদেশ বাৰে বাৰে অমান্য কৰি মহাভুল কৰিলা আজিৰ পৰা তুমি সমগ্ৰ জগতৰ মহানিকৃষ্ট সৃষ্টি অৰ্থাৎ ছয়তান এয়াই তুমি কৰা ভুলৰ শাস্তি তাৰপাছত প্ৰভুৱে আদমক এফালে সুসংবাদ জনাই কৈছিল যে সন্মুখৰ বাগিচাখন যাক ইডেন গাৰ্ডেন বুলি কোৱা হয় সেইখন একমাত্ৰ আদমৰ বাবে লগতে এই বুলিও সতৰ্ক কৰি দিয়া হৈছিল যে সেই ইডেন গাৰ্ডেনত এবিধ ফল আছে সেই ফলবিধ ফুলতো আদমে খাবলৈ চেষ্টা নকৰে যেন যদি ভুলভশত সেই ফলবিধ খাই দিয়ে পৰিণাম কিমান ভয়ানক হ'ব সেয়া অনুমান কৰা আদমৰ পক্ষে কঠিনেই নহয় অসম্ভৱ তেনেকৈ শেষত আদমে ইডেন গাৰ্ডেনত শান্তি মনে থাকিবলৈ ল'লে এনেদৰে অকলশৰে সময়বোৰ পাৰ কৰোঁতে কৰোঁতে সময়ত আদমৰ আমুৱাবলৈ ধৰিছিল সেইদেখি লগৰীয়া হিচাপে ইভ নামৰ মহিলা এগৰাকী সৃষ্টি কৰা হৈছিল তাৰপাছত আদম আৰু ইভে একেলগে ইডেন গাৰ্ডেনত আনন্দ মনে থাকিবলৈ লৈছিল যেতিয়াই পভুৱে খাবলৈ বাধা কৰা ফলবিধৰ ওচৰ চাপিছিল তেতিয়াই তাৰ পৰা দূৰ হৈছিল তেনেকৈয়ে এবাৰ চয়তানে সাপৰ ৰূপ ধাৰণ কৰি খুব সাৱধানেৰে সেই গছজুপিত ৰৈ আছিল যেতিয়াই আদম আৰু ইফ সেই ফলবিধৰ ওচৰ চাপিছিল লগে লগে চয়তানে কৈছিল ভয় নকৰিবা খাই দিয়া সেই ফলবিধ খাবলৈ প্ৰভুৱে মানা কৰা কাৰণ হ'ল সেই ফলবিধ খালে তোমালোকো প্ৰভুৰ দৰে শক্তিশালী হৈ পৰিবা প্ৰভুৱে সেয়া কোনো কাৰণতে নিবিচাৰে বাবে খাবলৈ মানা কৰিছিল চয়তানৰ কথা শুনি আদম আৰু ইবাঙত দিল চিগু নিচিকুকৈ শেষত ফলপিত ছিগি মুখত ধুৱাই পেলালে তাৰপাছত চাৰিওফালে ধুমুহা ঢেৰ কৰ্ণিৰ দৰে পৰিৱেশ গা কৰি উঠিছিল লাজতে ইজনে আনজনক চাবও নোৱাৰা হৈছিল ঠিক তেনেকুৱাতে প্ৰভু অহাৰ উপান হৈছিল প্ৰভু এফালৰ পৰা কৈ গৈছিল তোমালোকেও একেই ভুল কৰিলা যি ভুল পূৰ্বতে লুচিফাৰে কৈছিল লুচিফাৰে কৰা ভুলৰ পৰা তোমালোকে একো নিশিকিলা যিয়ে নহওক তোমালোকে লুচিফাৰ দৰে জঘন্য অপৰাধ কৰা নাই সেইবাবে তোমালোকক লুচিফাৰৰ দৰে শাস্তি নিদিওঁ পহুৰ কথা অমান্য কৰা কিমান ডাঙৰ অপৰাধ সেইটো যাতে উপলব্ধি হয় তাৰ বাবে তোমালোকক ইডেন গাৰ্ডেনৰ পৰা বহিষ্কাৰ কৰিলোঁ যি মাটিয়ে তোমালোকক নিৰ্মাণ কৰা হৈছিল সেই মাটিয়েই হ'ব তোমালোকৰ বাসগৃহ সেই মাটিতে জীয়াই থাকিবলৈ তোমালোকে যুঁজিব লাগিব সেই মাটিয়েই হ'ব তোমালোকৰ অন্তিম ঠিকনা তাত মই প্ৰভু পোহৰ হৈ তোমালোকৰ লগত থাকিম আৰু ছয়টামান আন্ধাৰ হৈ তোমালোকৰ লগত থাকিম পোহৰৰ পথেৰে গতি কৰিবা নে আন্ধাৰৰ পথেৰে গতি কৰিবা এই সিদ্ধান্ত তোমালোকৰ হাতত সদৌ শেষত প্ৰভুৱে আদম আৰু ইভক পৃথিৱীলৈ প্ৰেৰণ কৰিছিল তেনেকৈয়ে পৃথিৱীত আদম আৰু ইভৰ সহযোগত মানুহ নামৰ জীৱবিধৰ উৎপত্তি হৈছিল এই কাহিনীটো বাইবেল আৰু কুৰাণৰ পৰা বিশেষভাৱে অনুপ্ৰাণিত কুৰাণত লুচিফাৰক আজাজেল ৰূপে আৰু ইভক হাৱা ৰূপে উল্লেখ আছে